পৰিলে অলপ বাকী দেখিনে ভয়টো পৰি গ'ল দেখা পালে ডিছপ্লেটো অকণমান চাইডেদি ভাঙিছে আৰু বেক চাইডৰ কেমেৰাটো গোটেই দাগি হৈ গ'ল। हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल सस्पेंडेड लाइफ कोचिंग और गाइस मैं बर्तमान आसो बंगागांव तो अपना लास्ट वीडियो देखा पासी जो मैं बंगागांव आसो सो मैं बंगागांव आसो आज धमाका राइड एट ऊल लैसो कम अपने थंबनेल चाय गम पासे बोलक बेसि कथा ना पाती और आज वीडियो आरम्भ करो गाइस ऊल देखा पाले इतना बंगागांव टाउन पा बंगागांव टाउन पर गई थी और आज राइड तो धमाका राइड हम गम पासे कत गुजा लैसो तो भिडियो चाय देखिए शेखर लेकिन स्किप नक गाइस यहाँ पा गलो बंगागांव ओवरब्रिज खूब धुनिया भिउ होते गाइस राति और अहार दिन अलग देखा कि दिन तो अलग देखा लगे अपने बंगागांव टाउन मजदूर हो इतना पा गलो हाईवे इतना हाईवे गई थी लगे और क्या कत गई तो गम पासे आगते कैसो इतना गई थको बोलो धमाका राइड तो कर गाइस कि धुनिया ओवरब्रिज एन पा गलो गाइस ये लिखा कोकराझार 42 श्रीरामपुर 77 तो आम गई आसो बर्तमान श्रीरामपुर पार है यहाँ श्रीरामपुर बॉर्डर आस 77 किलोमीटर तो और 77 किलोमीटर पार हमला आम तार पो बो थको जो गई आसो बर्तमान और श्रीरामपुर गाइस गम पाए सकोरे बॉर्डर है ये सैड और वेस्ट बेंगल मजर बॉर्डर श्रीरामपुर हमला गई थको और मजाक गाइस यार टूल गेट एन पा गलो एखने सके लास्ट टूल गेट तक वेस्ट बेंगल इफाले वेस्ट बेंगलते आसे इफाले लाइट लास्ट सीमान टूल गेट अलग बेलेग टाइप लगे इफाल जो आगत देखी हमको अलग बेलेग टाइप लगे टूल गेट इतना वेस्ट बेंगल सोमवा ना गाइस और आसे और 50 किलोमीटर मान आसे श्रीरामपुर पाने और इतना बोर्ड पाल गाइस इतना लिखा आलिपुर द्वार 92 सिलीगुड़ी 235 श्रीरामपुर 49 हाँ ठीक कैसे गाइस 50 किलोमीटर 49 लिखा आसे श्रीरामपुर और 49 किलोमीटर आसे वेस्ट बेंगल स्टार्ट गाइस रास्ता सब रास्ता कि मजा रास्ता गाइस देखा एखी जगत खोला ना रंगा गोटे सब जगत खोला रास्ता लगे इतना रंगा रास्ता गाइस देखा पासे कि मजा हो रास्ता और जी ब्रिजर पर नाम तर भिउ तो खूब धुनिया देखा पा गाइस तार गाइस तार पास और एक मजा जगत जाम यू कह दी अक बांग्लादेश बॉर्डर ऊस जाम सीट देखो अपना नेक्स्ट हाँ नेक्स्ट भिडियो देखा मैं तो बांग्लादेश बॉर्डर ऊस और गाइस गाड़ी नम्बर प्लेट देखा पासे डब्ल्यू बी वेस्ट बेंगल सुमामे और बेसि दूर ना और अकमान आ गाइस श्रीरामपुर बॉर्डर तो लिखा आसे तो फाइनली गाइस श्रीरामपुर बॉर्डर पार करूँ इतना आम आसो बर्तमान वेस्ट बेंगल और इतना कम्प्लीट वेस्ट बेंगल स्टार्ट तो बोलो गई थको मजाक और आम जो गई यार बेसि दूर ना और 60-70 किलोमीटर मान आसे तो बोलो गई थको मजाक वेस्ट बेंगल माटित और गाइस वेस्ट बेंगल सोमाय आम प्रथम नदी एन पालू चेक गेट चेक गेट एन दुखान पाल आम देखा डब्ल्यू वि पुलिस मैं वेस्ट बेंगल पुलिस और गाइस क्या ठाई पाल दुखने दुकान देखा पासे एट सदे अक ट्रक सीफाले बजार यू सदे गोटे बजार ढाबा ये गाइस आलिपुर द्वार इन जी टाउन देखिले अपना यह आलिपुर द्वार गाइस
শ্রীরামপুর বর্ডার পার হয়ে আমি পালো আলিপুরদুয়ার, তারপর কোচবিহার পাম। কোচবিহারের পিছন কি পাও সেটা আগত গিয়ে কম আপনার। ও গাছ কি মজা গাড়ি সব এখন হয়ে হয়ে যাব পাব, ইয়াত আঁঠুয়া লগাই হয়ে হয়ে গিয়ে থাকলে হল। এখন হয়েছে ওয়েস্ট বেঙ্গলের তোমার প্রথম টোল গেট। মানে রংসাইড দিয়ে ভরা দিছিল জায়গা আছে বলে না। টোল গেটও পার হয়ে গেল এটা। আর গাছ এইগুলো দেখা পাইছে গোটে আলু গাছ, এইগুলো গোটে আলু খেতে করেছে, গোটে ধুনিয়া সেউজীয়া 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 হয়ে আছে পুরা, সব আলু খেতে হয় এইগুলো। আর গাছ রাস্তাগুলোর মাজত দেখা পাইছে খুব ধুনিয়াকে জেওরা দিয়ে ডিজাইন করে দিয়েছে, দেখাত বেলেগ এটা ধুনিয়া লাগি আছে। দেখা পাইছে এয়া জেওরা দিয়ে ক্রস ক্রস করে ডিজাইন দিয়ে দিয়েছে, দেখাত বেলেগ টাইপের এটা ধুনিয়া লাগিছে। কারণ সিপারে রাস্তা ইপারে রাস্তা তো সেইকারণে বেশি ভাল লাগিছে দেখাত। থ্যাংক ইউ স্যার। তো গাই সদায় বাইরে আহিলে আন মানুষ খোঁড়াতক পুলিশের খোঁড়া বেশি ভাল হয়, কারণ তেমন কেউ ভুল এড্রেস নিদিয়ে। এটা আমি ইটো সাইড দিয়ে যাব পারিলে কিন্তু সেটি গেলে অল্প দূর হবো, এইখানে ওচর হবো, এখানে ইটো সাইড দিয়ে গেছো আমি। এটা পুরি দাদা কেজন খুঁটিলো দেখা পালে মোবাইলটো পুটুককে পড়ি গেল, মানে মই অলপ বেকা হৈছিলোঁ। এইটোত লাগি ধৰিলে হেলমেটৰ, এইটো এইটোত লাগি আছিলে, এইটোত লাগি আছিলে, এইটো ইয়াত লাগি ধৰিলে, অলপ লাগি ধৰি পিনে মোবাইলটো পড়ি গ'ল দেখা পালে। তো একো তেনেকুৱা একো হোৱা নাই, ডিছপ্লেটো অকণমান চাইডেদি ভাঙিছে আৰু বেক চাইডৰ কেমেৰাটো গোটেই দাগি হৈ গ'ল। এইটো গৈ পিনে চেঞ্জ কৰা ল'ব লাগিব তাত গৈ, কাৰণ মটৰবোৰ কিন্তু এতিয়া কৰিব নোৱাৰিম, জেগাত গৈ আপোনালোকক দেখুৱাম, বেয়া নাপাব। অলপ প্ৰব্লেমো হ'ল মোবাইলটো, তো ঠিক করে পিনে একবার জায়গাত গিয়ে ভিডিও করিম, বেয়া না পাবো আকো কই দিছো। তো ফোন ক্যামেরা দিয়ে করে আসো এতিয়া বর্তমান, তো বেয়া না পাবো, জায়গাত গিয়ে লগ পাই আসো। আর গাইস খুব ধুনিয়া এডোখর ঠাই ঠাই পালো, ভাবিল আপনাদেরকেও দেখুয়া দিও জায়গাডোখর, খুব মজা লাগিছে গাইস, তমাম লাগিছে। এয়া ব্রিজখন আর নদীখন দেখা পাইছে, কেনেকুৱা মজা লাগিছে, কিমান ডাঙর। আর নদীর পানিখিনিও দুটা দুটা পানি দুটা কালার হয়ে আছে, অলপ ওচৰৰ পৰা দেখুৱাই দিছোঁ ৰ'ব। তাম জেগা লাগিছে গাইজ, গাড়ীবোৰ দেখিছে কেনেকৈ আহি আছে, আৰু নদীৰ পানীটো যিটো পানীটো দুটা পানী গৈ আছে, পানীটো দুটা কালাৰ বেলেগ বেলেগ গৈ আছে, দেখুৱাই দিছোঁ পানীটো। আৰু ইটো চাইডেও ব্ৰিজ এখন আছে, গাইজ এটা কেমেৰা কাম কৰি আছে, মোবাইলৰ চাৰিটা কেমেৰাটো এটা কেমেৰা এতিয়া দেখিছোঁ কাম কৰি আছে, এটা কেমেৰা কাম কৰি আছে, সেইবাবে ভাবিছোঁ দেখুৱাই দিওঁ আপোনালোকক। আৰু এয়া গাইজ পানীটো তমাম ধুনীয়া লাগিছে, এয়া চাওক গাইজ পানীটো, এয়া গাইজ কি মজা লাগিছে, পানীখিনি একদম গোটেই সেউজীয়া হৈ আছে, নীলা টাইপ হৈ আছে গোটেই। এতিয়া আমি গৈ থাকো বলক, দেখা পাইছে ভিউটো বহুত ধুনীয়া লাগিছে, পিছপিনে এইটো চাইডেও বহুত ধুনীয়া লাগিছে ভিউটো। এয়া গাইজ দেখা পাইছে, এয়া গাইজ কি মজা লাগিছে ভিউটো চাওক গাইজ। তো বলক এতিয়া আমি গৈ থাকো, ফাইনেলি গাইজ আমি আহি পাই গলো ওয়েস্ট বেঙ্গল, আৰু এতিয়া বৰ্তমান আছোঁ ৱেষ্ট বেংগলৰ ধুবুৰী ডিষ্ট্ৰিক্টত। তো গাইজ দেখা পালে মোবাইল চোবাইল ভাঙি মেলি আহিলোঁ, তো ভিডিঅ'টো চাই কেনেকৈ পালে কমেণ্ট কৰি জনাব, ভিডিঅ' লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম, বৰ ধুনীয়া জেগা এডোখৰত গৈ আছোঁ কালি, অহাকালি মানে আপোনালোকে
পৰহি দেখা পাব ভিডিঅটো। তো চেনেলটো সাবস্ক্রাইব কৰি দিব। আকৌ লগ পাম এইটো নতুন ভিডিঅতে। আদিকে বাই বাই।